নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক আটাইৰে ভাল ইতিমধ্যে আমি অসমৰ ইতিহাসৰ ভালেকেইটা বংশৰ কথা আলোচনা কৰিছিলোঁ আজিৰ ভিডিঅ'টোত আমি আহোমসকলৰ কথা আলোচনা কৰিম বাৰশ আঠাইছ খ্ৰীষ্টাব্দত আহোম ৰাজবংশ আৰম্ভণি হৈছিলে যেতিয়া এই আহোমসকল অহাৰ আগত অসমত উজনি অসমৰ পিনে এই চুতীয়াসকলে শাসন কৰি আহিছিলে তাৰপিছত মৰাণসকলে শাসন কৰি আছিলে গোলাঘাটৰ আশে পাশে কছাৰী ডিমাচা কছাৰীসকলে শাসন কৰি আছিলে নগাঁৱৰ ওচৰত বৰাহীসকলে শাসন কৰি আছিলে তাৰপিছত কমতাপুৰত আছিলে সেইখিনি সময়ত পৃথু আৰু দৰঙৰ দৰঙৰ ওচৰত এই জিতাৰী বংশই শাসন কৰি আছিলে আৰু হাজোৰ ওচৰে পাঁজৰে বাৰ ভূঞাসকল আছিলে আৰু যেনেকৈ সৰু ডাঙৰ বহুত দফলা খাম্তি এনেকৈ বহুত জন জাতি জনজাতিৰ লোকে মানে সৰু সৰু বংশবিলাকো অসমৰ বিভিন্ন ঠাইত শাসন কৰি আছিলে যিটো সময়ত পাটকাই পৰ্বত পাৰ হৈ চাউলুং চুকাপা অসমলৈ আহিছিলে স্বৰ্গদেউ চাউলুং চুকাফাই আৰম্ভণি কৰিছিলে এই আহোম সাম্ৰাজ্যৰ ছশ বছৰতকৈও অধিক কাল তেওঁলোকে অসমত শাসন কৰিছিলে আজিৰ ভিতৰত আমি চাম এই আহোমসকল আহিছিলেনো ক'ৰ পৰা যেতিয়াই আমি ভাৰত বা বিশ্বৰ ইতিহাস বিচাৰি চাওঁ বিভিন্ন ৰাজবংশৰ কথা যেতিয়া আমি পঢ়িবলৈ চাওঁ আমি আহোমসকলক অকণমান ব্যতিক্ৰম পাওঁ কাৰণ কোনোবা এটা ঠাইত যেতিয়া এটা বেলেগ ঠাইৰ পৰা এজন ৰজাই আহি শাসন কৰে তেওঁ তেওঁৰ নিজৰ ধৰ্ম নিজৰ সংস্কৃতি তাত প্ৰচাৰ কৰে কিন্তু আহোমসকল এই ক্ষেত্ৰত ব্যতিক্ৰম আছিলে তেওঁলোকে আহিছিলে ম্যানমাৰ চাইনা এইটো ফালৰ পৰা আৰু অসমত আহি তেওঁলোকে অসমৰ সেইখিনি স্থানীয় লোকৰ ধৰ্ম স্থানীয় লোকৰ সংস্কৃতি এইবোৰক আঁকোৱালি লৈ এখন বৰ অসম ঘূৰি তুলিছিলে সেই স্বৰ্গদেউ চাউলুং চুকাফাৰ স্মৃতিতেই প্ৰতি বছৰে দুই ডিচেম্বৰ তাৰিখে অসম দিৱস বা চুকাফা দিৱস পালন কৰা হয় এই আহোমসকল ক'ৰ পৰা আহিছিলে চাইনা ম্যানমাৰৰ সীমান্তত এটা এখন ৰাজ্য এখন আছিলে মংৰি মংৰাম বুলি মং ৰি মংৰাম চাইনাৰ পিনে এখন ৰাজ্য এখন আছিলে সেই ৰাজ্যখনৰ ৰাজকুমাৰ আছিলে চাওচেং নিউ তেওঁৰ নাম আছিলে চাওচেং নিউ এই মংৰি মংৰাম বুলি যিখন ৰাজ্য সেই ৰাজ্যখনৰ ৰাজকুমাৰ আছিলে তাৰপিছত আগত কি হৈছিলে ৰজাবোৰে নিজৰ ৰাজ্যখন বিস্তাৰ কৰিবৰ কাৰণে যুদ্ধ কৰি কৰি গৈ থাকে মানে ওচৰে পাঁজৰে বাকী এৰিয়াবোৰ দখল কৰে তেনেকৈ তেনেকৈ এই ৰাজকুমাৰজনক এনেকৈ ৰাজ্য বিস্তাৰ কৰাৰ মানে উদ্দেশ্য লৈ তেওঁ আগবাঢ়ি আহি আন এখন ৰাজ্যখন পাইছিলে মং মাও বুলি মং মাও বুলি বেলেগ এখন ৰাজ্য পালেহি তাৰপিছত সেই সময়ৰ এই যে মং মাও এই মংমাওৰ যিজন ৰজা আছিলে সেই ৰজাৰ ভনীয়েক আছিলে ব্লেক খাম চেন বুলি এই ব্লেক খাম চেন ৰজাৰ ভনীয়েকক এই ৰাজকুমাৰজনে বিয়া পাতিলে আৰু তাত তেওঁলোকৰ এঘাৰশ ঊনাশী খ্ৰীষ্টাব্দত এটা পুত্ৰ সন্তান জন্ম পাইছিলে আৰু তেওঁৱেই আছিলে চাওলুং চুকাফা এতিয়া প্ৰশ্ন এটা আহিব পাৰে চাউলুং চুকাফাৰ জন্ম ক'ত হৈছিলে আৰু কেতিয়া হৈছিলে তেওঁৰ জন্ম হৈছিলে মং মাউত এইটো ম্যানমাৰ আৰু চাইনাৰ সীমান্তত আছে মং মাও এই মং মাউত এঘাৰশ ঊনাশী খ্ৰীষ্টাব্দত চাওলুং চুকাফাৰ জন্ম হৈছিলে আৰু তেওঁৰ পিতৃ আছিলে চাওলুং আৰু মাত মাক আছিলে ব্লেক খামচেন এতিয়া এই মঙমাও যি ৰাজ্যখন এই মঙমাওৰ যেন ৰজা আছিলে মানে চুকাফাৰ মামাক সেই ৰজাজনৰ কোনো পুত্ৰ সন্তান নথকাৰ কাৰণে চুকাফাক কি কৰিলে তাৰে প্ৰিন্স পাতিলে মানে ৰাজকুমাৰ পাতিলে আৰু এটা এৰিয়া শাসন কৰিব দিছিলে তেওঁক আৰু প্ৰায় ঊনৈছ বছৰ কাল চুকাফাই সেই এৰিয়াটোত শাসন কৰিছিলে এজ এ প্ৰিন্স ৰাজকুমাৰ হিচাপে তাত শাসন কৰিছিলে আৰু পিছত চুকাফাই আইতাকৰ কথা মতেই মানে সেই ঠাইখন এৰি মানে তাততো যিহেতু ৰজা নহয় ৰাজকুমাৰে আছিলে নিজৰ ৰাজ্য এখন বনাব বুলি সেই ঠাইৰ পৰা প্ৰায় ন হাজাৰ সৈন্য লৈ ন হাজাৰ সৈন্য আৰু লগত তেওঁৰ তিনিগৰাকী ৰাণী দুটা পুত্ৰ সন্তান আৰু এজনী জীয়েক তেনেকৈ প্ৰায় লগত ন হাজাৰ সৈন্য য'ত তেওঁৰ দুটা হাতী আছিলে আৰু অস্ত্ৰদোষী সেনা আছিলে মানে ঘোঁৰাত উঠি যোনে যুদ্ধ কৰে অস্ত্ৰাদোষী আছিলে থ্ৰী হাণ্ড্ৰেড তিনিশ আৰু তেনেকৈ তেওঁ কি কৰিলে সেই ঠাই মঙমৰ পৰা আগবাঢ়ি আহি থাকিলে মানে নতুন এখন ৰাজ্যৰ সন্ধানত এই চুকাফাই যাত্ৰা আৰম্ভ কৰিছিলে বাৰশ পোন্ধৰ খ্ৰীষ্টাব্দত বাৰশ পোন্ধৰত তেওঁ ন হাজাৰ খণ্ডৰ লগত লৈ যাত্ৰা আৰম্ভ কৰিছিলে এখন নতুন ৰাজ্যৰ সন্ধানত তাৰপিছত আহি থাকি আহি আহি বহুত প্ৰায় তেৰ বছৰ কাল আহি আহি তেওঁ এই পাটকাই পৰ্বত পাৰ হৈ অসমত প্ৰৱেশ কৰিছিলে এতিয়া পাটকাই পৰ্বত কি হয় নৰ্থ ইষ্টৰ যিবিলাক পাহাৰবিলাক চাওঁ আমি অৰুণাচলৰ ওপৰৰ ফালে আমি কি পাওঁ হিমালয় মাউণ্টেইনছটো আছে হিমালয় তাৰপিছত মেঘালয়ত আছে জয়ন্তীয়া হিল খাচী হিল গাৰু হিল এই তিনিখন পাহাৰ আছে মেঘালয়ত তাৰপিছত মিজোৰামত মিজো হিলছ আছে নাগালেণ্ডত নাগা হিলছ আছে তাৰপৰা অৰুণাচলত আছে দফলা হিলছ মিচিমি হিলছ আৰু এই যে আমাৰ ব্ৰহ্মপুত্ৰ বৰাক উপত্যকাৰ মাজত যি উত্তৰ কাছাৰ যি পাৰ্বত্য অঞ্চল আছে এই পাৰ্বত্য অঞ্চলত আছে বৰাইল ৰেঞ্জ আৰু নাগালেণ্ডৰ পৰা অৰুণাচলৰ এটা এৰিয়ালৈকে আছে পাটকাই পাটকাই এই মাউণ্টেইন ৰেঞ্জ আছে নাগালেণ্ড অৰুণাচলৰ এৰিয়াটোত আৰু এই পাটকাইৰেই এটা পাছ এটা আছে পাংচু পাছ এতিয়া পাছ মানে কি হয় যিসকলে ছিকিম বা টাৱাং এইবিলাক ফুৰিব গৈছোঁ আমি তাত এটা বস্তু পাওঁ ছিকিমত গ'লে আমি নাথুলা পাছ পাওঁ বা টাৱাঙত গ'লে আমি বুমলা পাছ পাওঁ এই পাছ হ'ল কি দুখন পাহাৰৰ মাজত মানে পাহাৰৰ মাজেৰে মানুহ পাৰ হৈ আহিব পৰাকৈ এটা ৰাস্তা বুলি ক'ব পাৰি আৰু অহা যোৱা কৰিব পৰা এটা পথ এইটো হ'ল পাথ দুটা মাউণ্টেইনৰ মাজত যি মানে অহা যোৱা কৰিব পৰা যিটো পাথ থাকে তাকে পাছ বুলি কয় তেনেকৈ এই পাটকাই পৰ্বতত আছে পাংচু পাছ আৰু এই পাংচু পাছটো আছে আমাৰ ভাৰত আৰু ম্যানমাৰৰ সীমান্তত মানে অৰুণাচল আৰু ম্যানমাৰৰ বৰ্ডাৰত আছে এইটো পাংচু পাছ আৰু এই পাংচু পাছ পাৰ হৈ বাৰশ আঠাইছ খ্ৰীষ্টাব্দত চুকাফা আহি পালে আমাৰ এতিয়াৰ নামৰূপ আৰু আহি থাকোঁতেই বাৰশ সাতাইছ খ্ৰীষ্টাব্দত তেওঁ নাংয়াং নাংয়াং বুলি এটা এটা লেক এটা আছে নাংয়াং লেক তাত সেইখিনি সময়ত নগাসকলে শাসন কৰি আছিলে এই নাংয়াং লেকত নাংলিয়াং লেকৰ ওচৰত নগাসকলে শাসন কৰি আছিলে আৰু আহোঁতে চুকাফাই এই নগাসকলকো হৰুৱাই মেলি পিছত আহি নামৰূপ পাইছিলেহি আহি আহি যেতিয়া মানে নাম নামৰূপ পালেহি তাৰপিছত তেওঁলোকে এখন ৰাজ্যখন বনাব লাগিল ৰাজ্যখন বনাব লাগিলে এখন ৰাজধানী লাগিলে এতিয়া ৰাজধানীৰ কাৰণে কি হ'ল বহুত বছৰ ধৰি এবাৰ কিছু মানে বেলেগ এটা ঠাইত গৈ চাই তাৰপিছত বেলেগ এটা ঠাইত গৈ চায় তেনেকৈ বেলেগ বেলেগ ঠাইত তেওঁলোকে গৈ গৈ অৱশেষত বাৰশ তেৱন্ন খ্ৰীষ্টাব্দত প্ৰথমখন ৰাজধানী বনাইছিলে চৰাইদেউত এই শিৱসাগৰৰ এতিয়া নতুনকৈদেউ আগত শিৱসাগৰ ডিষ্ট্ৰিকৰ আছিলে এই চৰাইদেউত তেওঁলোকে প্ৰথমখন ৰাজধানী বনাইছিলে বাৰশ তেৱন্ন খ্ৰীষ্টাব্দত এইটো মনত ৰাখিবলগীয়া বাৰশ পোন্ধৰত তেওঁলোক ম্যংমাৰৰ পৰা আহিব আৰম্ভ কৰিলে বাৰশ আঠাইছত আহি পালে অসম আৰু বাৰশ আঠাইছত আহি পাই বাৰশ তেৱন্নতহে তেওঁলোকে ৰাজধানীখন বনাইছিলে আৰু বাৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দত এই স্বৰ্গদেউ চাউলুং চুকাফাৰ মৃত্যু হৈছিলে তেওঁ চল্লিছ বছৰকাল অসমত শাসন কৰিছিলে আৰু তেওঁ আৰম্ভণি কৰা এই আহোম বংশতো চল্লিছজন ৰজা আছিলে এই চল্লিছটো মনত ৰাখিবলগীয়া তেওঁ চল্লিছ বছৰ শাসন কৰিছিলে আৰু চল্লিছজন ৰজাই অসমত শাসন কৰিছে চল্লিছজন আহোম ৰজাই আৰু তেওঁ অহাৰ সময়ত বৰাহি চিফ আৰু মৰাণ চিফে অসমত শাসন কৰি আছিল বুলি উল্লেখ কৰিছে আৰু বৰাহি চিফ আছিলে ঠাকুমাথা আৰু মৰাণ চিফ আছিলে বডৌচা এই দুটা প্ৰশ্ন আহে কেতিয়াবা আৰু এই আহোমসকল আহিয়েই অসমত আৰম্ভ কৰিছিলে শালি দানৰ খেতি তেওঁলোক অসমত খেতি কৰিছিলে এইটো প্ৰশ্ন আগতে আহিছে মনত ৰাখিব এতিয়া ফাৰ পিছত তেওঁৰ পুতেক চুতেওফা ৰজা হৈছিলে তাৰপিছত এতিয়া সকলোবোৰ ৰজাৰ কথা ইমান ইম্পৰ্টেণ্ট নাথাকে কাৰণ গোটেইখিনি ৰজাৰ কথা আমি পঢ়িব নালাগে আমি যিসকল ৰজাৰ কথা ইম্পৰ্টেণ্ট সেইখিনি কথা পঢ়ি যাম এতিয়া চুতেফাৰ পিছত চুবিনফা চুবিনফাৰ পিছত চুখানফা চুখ্ৰানফা তাৰপিছত চুতুফা এই চুতুফা অলপমান ইম্পৰ্টেণ্ট হয় চুতুফাৰ কথা আমি চুতীয়া সাম্ৰাজ্যৰ ওপৰতে পাইছিলোঁ চুতীয়া ৰজাজন আৰু চুতুফাৰ মাজত এটা সম্পৰ্ক গঢ়ি উঠিছিলে আৰু এই চুতীয়া ৰজাৰ এনে চুটুফাক কি কৰিছিলে নাও খেল খেলিবলৈ মাতি নিছিলে আৰু তাত তেওঁৰ মৃত্যু হৈছিলে চুতুফাৰ আৰু তেনেকৈ এটা আহোম আৰু চুতীয়াসকলৰ মাজত এটা কনফ্লিক্ট এটা হৈছিলে তাৰপিছত ৰজা মানে এই চুতুফাৰ মৃত্যুৰ পিছত কোনো ৰজা নাছিলে কিছুদিন আৰু চুটুফাৰ আগতো ৰজা নাছিলে সেইখিনি সময়ত কি হয় এই মন্ত্ৰীসকলে শাসন কৰে অলপ অৰাজাগতা এটা হৈছিলে চুটুফাৰ পিছত তাৰপিছত ৰজা হৈছিলে টাও খামটি এই থাও টাউ খামটি ৰজা হওঁতে টাউ খামথিৰ সময়ত কি হৈছিলে তেওঁলোকে চুতীয়া সাম্ৰাজ্যৰ ওপৰত আক্ৰমণ কৰিছিলে চু মানে প্ৰথম চুতুফোৱাৰ সময়ত এটা কনফ্লিক্ট এটা হৈছিলে আৰু এই টাও খামটিয়ে আক্ৰমণ কৰিছিলে চুতীয়া সাম্ৰাজ্যত তাৰপিছত টাউ খামটিৰ মৃত্যুৰ পিছত কোনো ৰজা নাছিলে কিছুদিন মানে তেতিয়াও আকৌ অলপ অৰাজকতা হ'ল তাৰ মাজত কাহিনী এটা আছে তাৰপিছত ৰজা হৈছিলে চুডাংফা এতিয়া চুডাংফা অলপ ইম্পৰ্টেণ্ট এতিয়া চুডাংফাক বামুণী কোঁৱৰ বুলিও কয় এতিয়া চুডাংফাক বামুণী কোঁৱৰ বুলি কিয় কয় তাত কাহিনী এটা আছে এই চুডাংফা আছিলে টাউ খামটিৰ পুত্ৰ এতিয়া টাউ খামটিৰ দুজনী কুঁৱৰী আছিলে মানে বৰ কুঁৱৰী আৰু সৰু কুঁৱৰী এবাৰ টাউশামটি নথকা সময়ত কি কৰিছিলে বৰকুঁৱৰীয়ে সৰু কুঁৱৰীক মানে ষড়যন্ত্ৰ কৰিছিলে মাৰি পেলাবলৈ আৰু মানে তেওঁক মাৰি পেলাবলৈ মানে বিষয়ববীবিলাক ক'লে যে মাৰি পেলাব বুলি তাৰপিছত এই বিষয়ববীসকলে কি কৰিলে তেওঁক নামাৰি মেলি মানে নাও এখনত উঠাই পিনি দিহিং নৈত উটুৱাই দিলে এই মানে সৰু কুঁৱৰীক তাৰপিছত তেনেকৈ গৈ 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 কি হৈছিলে হাবুংগাঁও বুলি এখন মানে দিহিং নৈৰ পাৰত মানে হাবুংগাঁও বুলি এখন গাঁৱত সেই গাঁও এখনৰ ওচৰত ব্ৰাহ্মণ এজনে মানে এই নাওখন পালে মানে উটি নাওত গৈ আহিছিলে উটি তেতিয়া মানে নাওখন ৰখালে এই ব্ৰাহ্মণ এজনে আৰু এই সৰু কৰি কি কৰিলে ব্ৰাহ্মণজনে নিজৰ ঘৰলৈকে লৈ গ'ল আৰু সেই তেওঁৰ ঘৰতেই মানে ডাঙৰ দীঘল হ'ল মানে এই চোৰাংফা এই ব্ৰাহ্মণ পৰিয়ালজনৰ ঘৰতেই চোৰাংফা ডাঙৰ দীঘল হ'ল আৰু সেইটো কাৰণে তেওঁক যিহেতু ব্ৰাহ্মণ পৰিয়ালৰ ঘৰত ডাঙৰ দীঘল হ'ল সেইটো কাৰণে তেওঁক কি বুলি কয় ব্ৰামুণী কোঁৱৰ বুলি কয় এই চুডাংফাক সেইটো নিকৰ বুলি কয় আৰু যেতিয়া টাউ খামটিৰ মৃত্যুৰ পিছত যেতিয়া কোনো ৰজা নাছিলে তেওঁৰ কোনো বংশধৰণ আছিলে কাক ৰজা পাতিব তেতিয়া এই কথাটো গম পালে যে তেওঁৰ সৰু কুঁৱৰীৰ পুত্ৰ এটা আছে সেই পুত্ৰক বিচাৰি মেলি তেনেকেই চুডাংফাক বিচাৰি পালে আৰু চুডাংফাক ৰজা পাতিলে আৰু সেইটো কাৰণে তেওঁক বামুণিকৰ বুলি কয় কাৰণ তেওঁ ব্ৰাহ্মণজনৰ ঘৰত ডাঙৰ দীঘল হৈছিলে আৰু যিহেতু ব্ৰাহ্মণৰ ঘৰত ডাঙৰ দীঘল হ'ল তো তেওঁ সৰুৰ পৰাই কি হৈছে অকণমান হিন্দু যি ৰিলিজিয়াছ কাৰণ আহোমসকল তেতিয়ালৈকে মানে হিন্দু ধৰ্ম গ্ৰহণ কৰা নাছিলে কোনেও এই চোৰাংফাই কি কৰিছিলে ব্ৰাহ্মণজনৰ ঘৰত সৰুৰে পৰা এই হিন্দু ৰীতি নী ৰীতি নীতিবিলাক দেখিছিলে সেইটো কাৰণে কি হৈছিলে তেওঁ ৰজা হৈ মেলি এই ব্ৰাহ্মণ পৰিয়ালটোকো ৰাজ ঘৰলৈকে লৈ আহিছিলে তেওঁলোকৰ মানে ৰাজ ঘৰলৈকে লৈ আহিছিলে আৰু তেওঁৰ সময়ৰ পৰাই মানে আহোম সাম্ৰাজ্যত কি হৈছিলে আহোম হিন্দু ৰীতি নীতিবিলাক অলপ প্ৰেক্টিচ হ'ব আৰম্ভ হৈছিলে তেতিয়ালৈকে তেওঁ হিন্দু ধৰ্ম গ্ৰহণ কৰা নাছিলে কিন্তু হিন্দু ৰীতি নীতিবিলাক তেওঁৰ ৰাজসভাত মানে কিছুমান আৰম্ভ হৈছিলে কাৰণ তেওঁ যিহেতু তেওঁ ইনস্পায়াৰ্ড আছিলে কাৰণ সৰুৰ পৰা তেওঁ সেই ব্ৰাহ্মণ পৰিয়ালত আছিলে আৰু তেওঁ কমতাপুৰৰ মানে কুঁৱৰী ভজনীক বিয়া কৰাইছিলে ভজনী বুলি কমতাপুৰৰ কুঁৱৰীক বিয়া কৰাইছিলে তেওঁ আৰু তেওঁৱে প্ৰথমজন ৰজা আছিলে যোনে শিঙুৰী ঘৰত উঠা ছেৰেমণী আৰম্ভ কৰিছিলে শিঙুৰীঘৰত উঠা কি হয় ৰজা হোৱাৰ আগত এটা নিয়ম এটা কৰে শিঙুৰীঘৰ উঠা আমি পিছত বেলেগ এটা ভিতৰত শিঙুৰীঘৰ উঠাৰ কথা ভালকৈ আমি আলোচনা কৰিম আৰু এই প্ৰশ্নটো আহিব পাৰে যে প্ৰথমজন হিন্দু ৰিলিজিয়াছ প্ৰেক্টিচ কৰা ৰজা কোন চুডাংফা আৰু শিঙুৰীঘৰ উঠা ছেৰেমনীটো কাৰদিন আৰম্ভ হৈছিলে চুডাংফা বা বামুণী কোঁৱৰ আৰু তেওঁ পিছলৈ কি কৰিছিলে স্বৰ্গুৱা বুলি ঠাইটোলৈকে তেওঁ কি কৰিছিলে ৰাজধানীখন লৈ গৈছিলে মানে আগতে চৰাইদেউত আছিলে চৰাইদেউৰ পৰা তেওঁ স্বৰ্গোৱালৈকে লৈ গৈছিলে তাৰপিছত ইম্পৰ্টেণ্ট ৰজা আছিলে চুহুংমুং এই চুডাংফাৰ পিছৰে মানে ইম্পৰ্টেণ্ট ৰজাজ হ'ল চুহুংবুং আমি চুহুংবুঙৰ কথা পঢ়িম এতিয়া এই চুহুংবুঙক কয় দিহিঙীয়া ৰজা কাৰণ তেওঁ কি কৰিছিলে এই যে স্বৰগোৱাত ৰাজধানীখন আছিলে এই স্বৰগোৱাৰ পৰা তেওঁ কি কৰিছিলে দিহিং নৈৰ পাৰৰ বকতা বকতা বুলি ঠাইটোলৈকে তেওঁ ৰাজধানীখন লৈ গৈছিলে দিহিং নৈৰ পাৰৰ সেইটো কাৰণে তেওঁক দিহিং নৈৰ পাৰত লৈ গৈছিলে কাৰণে তেওঁক কি কয় দিহিঙীয়া ৰজা বুলি কয় যেনেকৈ বামুণৰ ঘৰত ডাঙৰ হোৱাৰ কাৰণে চুডাংফাক কয় বামুণী কৰ তেনেকৈ এই দিহিং নৈৰ পাৰত যিহেতু তেওঁ ৰাজধানী বনাইছিলে সেইটো কাৰণে তেওঁক কয় দিহিঙীয়া ৰজা এইটো মনত ৰাখিবলগীয়া আৰু এই চুহুংমুঙেই আছিলে প্ৰথমজন হিন্দু টাইটল লোৱা ৰজা মানে আমি ইয়াৰ আগত পালোঁ যে হিন্দু ধৰ্মৰ মানে কিবা কিবি প্ৰেক্টিচ কৰা ৰজা কোন আছিলে চুডাংফা চুডাংফাৰ সময়ত হিন্দু ধৰ্মৰ কিবা কিবি প্ৰেক্টিচ হৈছিলে আৰু হিন্দু টাইটল স্বৰ্গ নাৰায়ণ বা স্বৰ্গদেউ যাক তাই ভাষাত আহোম ভাষাত যাক চাওফাও বুলি কয় এই স্বৰ্গ নাৰায়ণ বা স্বৰ্গদেউ উপাধিটো প্ৰথম লৈছিলে কোনে চুহুংমুঙে এতিয়া এইটো প্ৰশ্ন আহে হিন্দু টাইটল গ্ৰহণ কৰা প্ৰথমজন আহোম ৰজা কোন চুহুংমুং আৰু এই চুহুংমুঙৰ সময়ত দুটা অফিচিয়েল দুটা তেওঁ প'ষ্ট দুটা ক্ৰিয়েট কৰিছিলে দুটা মানে তেওঁ পদবী ক্ৰিয়েট কৰি ৰঙি খোৱা গোহাঁই শদিয়া খোৱা গোহাঁই আৰু এটা তেওঁ কৰিছিলে বৰপাত্ৰ বৰপাত্ৰ গোহাঁই এতিয়া চুকাফাৰ সময়ৰ পৰাই আহোমসকলত কি আছিলে চুকাফাৰ সময়ৰ পৰাই আছিলে বৰগোহাঁই আৰু বুঢ়াগোহাঁই মানে মন্ত্ৰী এতিয়াৰ ভাষাত ক'ব গ'লে যেনেকৈ প্ৰধানমন্ত্ৰীৰ তলত বেলেগ বেলেগ মন্ত্ৰী থাকে তেনেকৈ মানে চুকাফাৰ সময়ৰ পৰাই কি আছিলে এই বৰগোহাঁই আৰু বুঢ়াগোহাঁই পদবীটো আগৰ পৰাই চলি আহি আহিছিলে বৰগোহাঁই বুঢ়াগোহাঁই আৰু এই চুহুংমুঙে প্ৰথম আৰম্ভ কৰিছিলে মৰঙি খোৱা গোহাঁই শদিয়া খোৱা গোহাঁই আৰু বৰপাত্ৰ গোহাঁই এতিয়া এই যেতিয়া চুহুংমুঙে শাসন কৰি আছিলে সেইটো সময়ত কি হৈছিলে মৰঙি বুলি গোলাঘাটৰ ওচৰৰ ঠাই এটাত কি হৈছিলে তেতিয়া ডিমাচাসকল বা কছাৰীসকলে শাসন কৰি আছিলে আৰু চুহুংমুঙে কি কৰিছিলে কছাৰীসকলৰ এটা তেওঁ যুদ্ধাসন হৈছিলে আৰু সেই যুদ্ধাসনৰ পিছত এই কছাৰীসকলক তেওঁ তাৰ পৰা মানে তেওঁ সেই মৰঙিৰ পৰা তেওঁলোক পিছুৱাই আহিব লগা হ'ল আহি শেষলৈ পিছুৱালৈ গৈ মেলি ডিমাপুৰৰ ওচৰত কছাৰীসকলে ৰাজ্য ৰাজ্য মানে ৰাজধানী আছিলে এই যে মৰঙীৰ আগত মৰঙীত আছিলে এই মৰঙিৰ পৰা তেওঁলোক যিটো পঠাই দিলে আৰু এই মৰঙি এৰিয়াটোত মানে শাসন কৰিবলৈ তেওঁ কি কৰিলে মৰঙি হোৱা গোহাঁই বুলি এটা পদবী এটা তেওঁ ষ্টাৰ্ট কৰিলে এই মৰঙীত এই ডিমাচা কছাৰীসকলৰ লগত যুদ্ধৰ পিছতেই এই মৰঙি হোৱা গোহাঁই পদবীটো আৰম্ভ হ'ল আৰু সেইখিনি সময়ত শদিয়াই পিনে যি চুতীয়া সাম্ৰাজ্য আছিলে চুতীয়া সাম্ৰাজ্যৰ ৰজা এই মানে চুহুংমুঙৰ সময়ত কি হৈছিলে চুতীয়া সাম্ৰাজ্যৰ ৰজা নীতিপালে শাসন কৰিছিলে নীতিপাল কোন আছিলে সতীহেদিনীৰ গিৰিয়েক আছিলে নীতিপাল এই নীতিপালে শাসন কৰি আছিলে শদিয়াত আৰু এই চুহুংমুঙে কি কৰিছিলে চুতীয়া সাম্ৰাজ্যৰ ওপৰত আক্ৰমণ কৰিছিলে আৰু নীতিপালক মাৰি মেলি তাত কি কৰিছিলে সেই সাম্ৰাজ্যখন নিজৰ অধীনত আনিছিলে আমি চুতীয়া সাম্ৰাজ্যৰ কথা পঢ়োঁতে পাইছিলোঁ সতীহেদিনী আৰু এই এই যে চুতীয়া সাম্ৰাজ্যৰ যি কনফ্লিক কনফ্লিক্ট হৈছিলে চুহুংমুঙৰ সময়ত কেনেকৈ মাৰিলেকে আমি ভৰিছোঁ এইটো ভিডিঅ'ত আজি ইমানখিনি নক'ব আৰু এই তাত তেওঁ কি কৰিছিলে চুতীয়া কিংডমক ঘূৰাই মেলি কি কৰিছিলে শদিয়া খোৱা গোহাঁই পদবীটো আৰম্ভ কৰিছিলে এইটো মনত ৰাখিব লাগে মৰঙি খোৱা গোহাঁই ক কাক কছাৰীসকলক ঘূৰাই মেলি আৰু চুতীয়াসকলক ঘূৰাই মেলি কি আৰম্ভ কৰিছিলে শদিয়া খোৱা গোহাঁই আৰু তেওঁক কি কৰিছিলে এই শদিয়াৰ এই এৰিয়াটো মানে শাসন কৰিবলৈ দিছিলে আৰু তেওঁ আৰু এটা পদ এটা তেওঁ আৰম্ভ কৰিছিলে বৰপাত্ৰ গোহাঁই আৰু প্ৰথম বৰপাত্ৰ গোহাঁই আছিলে কংচেং বৰপাত্ৰ গোহাঁই আমি লাচিত বৰফুনৰ কথা সকলোৱে জানো লাচিত বৰফুকণ বীৰ যোদ্ধা আছিলে কিন্তু আমি কংচেং বৰপাত্ৰ গোহাঁইৰ কথা আমি খুব কমেই জানো তেওঁ কি হৈছিলে যেতিয়া তুৰ্বকে অসম আক্ৰমণ কৰিছিলে মানে তুৰ্বকে অসম আক্ৰমণ কৰি মেলি অসমৰ বহুত সেইখিনি সময়ৰ যোদ্ধাক মাৰিছিলে বহুত মানে পদবী থকা মানুহবিলাকক বিষয় বিভাগবিলাক মাৰিছিলে মূলা গাভৰুকো মানে মূলা গভৰু এই তুৰ্বকৰ লগৰ যুদ্ধতেই মানে মূলা গাভৰু মানে মৃত্যু হৈছিলে তাৰপিছত কংচেং বৰপাত্ৰ গোহাঁই যুদ্ধত গৈছিলে আৰু তেওঁ যুদ্ধ কৰি কৰি এই তুৰ্বককককক মাৰিছিলে আৰু তুৰ্বকৰ কটা মূৰটোতেও এই ৰজাৰ ওচৰ চুমুঙৰ ওচৰলৈকে লৈ আহিছিলে এই কংচেং বৰপাত্ৰ গোহাঁই এজন বীৰযোদ্ধা আছিলে এইটো মনত ৰাখিব এইটো বৰপাত্ৰ গোহাঁই প্ৰথম বৰপাত্ৰ গোহাঁই আছিলে কংচেং বৰপাত্ৰ গোহাঁই অলৰেডি গোটেই ভাৰততেই মোগলসকলৰ এক বিশাল সাম্ৰাজ্য আছিলে মোগলসকলে এখন বহুত ডাঙৰ এখন মানে সাম্ৰাজ্য এখন গঢ়ি তুলিছিলে গোটেই ভাৰততেই কিন্তু এই নৰ্থ ইষ্ট ৰিজনটো তেওঁলোকৰ অধীনত নাছিলে গৌৰৱ বা বাংলাদেশৰ গোটেই এৰিয়াটোত মানে মোগলসকলৰ অধীনতেই আছিলে কিন্তু নৰ্থ ইষ্ট ৰিজনটো তেওঁলোকৰ অধীনত নাছিল আৰু এই নৰ্থ ইষ্টাৰ্ণ ৰিজনটো বহুত ইম্পৰ্টেণ্ট আছিলে মোগলসকলৰ কাৰণে কাৰণ কি আছিলে মেইন কথাটো আছিলে যি চীন দেশ বা ম্যানমাৰ ইপিনে যিবিলাক বেপাৰ বাণিজ্য হৈছিলে সেইখিনি সময়ত এই চীন দেশ ম্যানমাৰৰ লগত যি বেপাৰ বাণিজ্য হৈছিলে তাৰ কাৰণে মেইন ৰাস্তাটো আছিলে আমাৰ অসমৰ ফালেৰে যাবলগীয়া আৰু যাৰ বাবে মোগলৰ কাৰণে এই অসমখন বহুত ইম্পৰ্টেণ্ট আছিল তেওঁলোকে বাৰে বাৰে চেষ্টা কৰিছিলে এই নৰ্থ ইষ্ট ৰিজনটো তেওঁলোকৰ অধীনত নিবলৈ আৰু সোতৰবাৰ আক্ৰমণ কৰিছিলে অসম তেওঁলোকে এই মোগলসকলে সোতৰবাৰ অসম আক্ৰমণ কৰিছিলে আৰু সোতৰবাৰেই হৰুৱাইছিলে আহোমসকলে এটা এইটো কিমান এটা গুৰুত্বপূৰ্ণ কথা ইমান ডাঙৰ সাম্ৰাজ্য এখন আহি অসমৰ মানে তেওঁলোকৰ তুলনাত আহোমসকলৰ সাম্ৰাজ্যখন বহুত সৰু কিন্তু সোতৰবাৰ পৰাস্ত কৰিছিলে এই চুহুংমুঙৰ সময়তেই পোন্ধৰশ সাতাইছ খ্ৰীষ্টাব্দত কি হৈছিলে নুসৰাত শ্বাহে আহি অসম আক্ৰমণ কৰিছিলে আৰু এই যুদ্ধখনত নুচৰত চাহ হাৰিছিলে তাৰপিছত কি হৈছিলে গৌৰৰ মানে চীফ আছিলে কমাণ্ডাৰ আছিলে গৌৰৰ সেনাপতি আছিলে তুৰ্বক তুৰ্বকে কি কৰিছিলে পোন্ধৰশ বত্ৰিছ খ্ৰীষ্টাব্দত আহি এই সময়ত আক্ৰমণ কৰিছিলে আৰু তুৰ্বকে আক্ৰমণ কৰি কি কৰিলে সেইখিনি সময়ত যিবিলাক অসমৰ যি যোদ্ধা আছিলে যি বিষয়ববীয়াসকল আছিলে এই বিষয়ববীবিলাক হাৰিছিলে মানে এই যুদ্ধখনত এই মোগলসকল আছিলে বহুত ক্ৰুৱেল মানে বহুত নিষ্ঠুৰ তেওঁলোকৰ যুদ্ধত মানে তেওঁলোকৰ এই নিষ্ঠুৰতাৰ কাৰণে আহিছিলে মানে বহুত ৰজা তেওঁলোকৰ এই নিষ্ঠিৰতাৰ কাৰণেই মানে আঁতৰি মেলি নিজে এৰি দিছিলে যুদ্ধ নকৰাকৈ তেনেকৈ তেওঁলোকে এখন বিশাল এখন সাম্ৰাজ্য তুলি গঢ়ি তুলিছিলে আৰু এই তেনেকৈ আহি আহি তেওঁলোকে কি কৰিলে অসমৰো বহুতকে মাৰিলে মেলিলে এনেকৈ মানে যুদ্ধখন কৰি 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 আহি আছে আৰু তেনেকৈ ধৰক অসমৰো তেওঁলোকে কি কৰিলে বহুত বিষয়পূৰ্বক মাৰিলে তাৰপিছত কি হৈছিলে সেইখিনি সময়ত অলৰেডি কি হৈছিলে এই চুতীয়াসকলে কি কৰিছিলে ফায়াৰ আৰ্মছ বা মানে গোলাবাৰত এইবোৰ ব্যৱহাৰ কৰিছিলে ন এই আহোমসকলেও আহোমসকলেও এই চুতীয়াসকলৰ পৰা কি কৰিছিলে এই এই গোলাবাৰ্ডৰ ব্যৱহাৰ শিকিলে শিকি মেলি কি কৰিছিলে এই তুৰবকৰ লগৰ যুদ্ধখনত মানে তেওঁলোকে চুহুংমুঙৰ সৈন্যসকলে কি কৰিছিলে এই গোলা বাৰ্ডৰ ব্যৱহাৰ কৰিছিলে আৰু এই গোলা বাৰ্ডৰ ব্যৱহাৰ কৰি মেলিয়েই কি কৰিলে শেষত গৈ মেলি তুৰ্বক ঘূৰোৱাইছিলে এই যে অকল শদিয়া খোৱা গোহাঁই যেতিয়া চুতীয়াসকলক ঘূৰাই মেলি শদিয়া খোৱা গোহাঁই পাতিছিলে প্ৰথম শদিয়া খোৱা গোহাঁইজন আছিলে কোন আছিলে ফ্ৰাছেংমুং গড় গো গৰ গোহাঁই আছিলে শদিয়া খোৱা গোহাঁই তেওঁ কি কৰিছিলে যেতিয়া মানে প্ৰথম আগৰ যুদ্ধবিলাক চব হাৰিলে বহুত মৰিলে তাৰপিছত কি কৰিলে এই ফ্ৰাছেংমুং বৰগোহাঁই মানে যুদ্ধ কৰিবলৈ গৈছিলে এই আৰু এই ফ্ৰাছেংমুং পত্নীয়ে আছিলে মূলা গাভৰু আৰু মূলা গাভৰু কোন আছিলে চুহংমুঙৰ ভনীয়েক মানে চুহুংমুঙৰ ভনীয়েক আছিলে মূলা গাভৰু আৰু ফ্ৰাচেংমুং বৰগোহাঁইৰ পত্নী আছিলে তাৰপিছত সেইখিনি সময়ত এই ফ্ৰাচেংমুং বৰগোহাঁই কি হ'ল এই যুদ্ধত গৈ মেলি তেওঁ বহুত পৰাক্ৰমেৰে যুদ্ধ কৰিলে কিন্তু এই যুদ্ধত তেওঁৰ মৃত্যু হৈছিলে এতিয়া এই কবচ কাপোৰ বুলি এটা কথা আছিলে এই আহোমসকলৰ সময়ত এটা বিশ্বাস কৰিছিলে কবচ কাপোৰ এই কবচ কাপোৰটো কি আছিলে মানে পত্নীয়ে কি কৰে আগদিনা যুদ্ধত যোৱাৰ মানে যেতিয়া পতিয়ে মানে মানে হাজবেণ্ড যেতিয়া যুদ্ধত যাব আগদিনা ৰাতি গোটেই ৰাতিটোত মানে সূতা কাটি মেলি মানে কাপোৰ এখন বৈ বৈ মেলি এই কাপোৰখন দিয়ে কবচ কাপোৰ এখন বৈ মেলি দিয়ে আৰু বিশ্বাস কৰে যে তেনেকৈ দিলে সেই যুদ্ধখনত তেওঁ নাহাৰে কিন্তু যিদিনা মানে এই ফ্ৰাচাংম বৰগোহাঁই যুদ্ধত গৈছিলে সেইদিনা কি হৈছিলে মূলা গাভৰুৰ মানে অসুবিধা হৈ আছিলে যাৰ বাবে তেওঁ এই কাপোৰখন ব'ব নোৱাৰিলে আৰু এই যুদ্ধখনত ফ্ৰাচাংমং বৰগোহাঁইৰ মৃত্যু হ'ল আৰু এই কথাটো মূলা গাভৰুৱে মানে মানি ল'ব নোৱাৰিলে মানে তেওঁ বাৰে বাৰে নিজকে দুখ দি থাকিলে যে যিহেতু তেওঁ কবচ কাপোৰ বৈ দিব নোৱাৰিলে আৰু তাৰ বাবেই মানে তেওঁৰ মানে হাজবেণ্ডৰ মৃত্যু হ'ল তেওঁক মনত তেনেকৈ ভাবি ল'লে আৰু তেওঁ গৈ মেলি কি কৰিলে এই চুহুংমুঙৰ ওচৰত গৈ মেলি ক'লে যে মানে তেওঁ যুদ্ধত যাব আৰু চুহুংমুঙো মানে মানি ল'বলৈ বাধ্য হ'ল আৰু ভনী চুংমুঙৰ যিটো ভনীয়েক আছিলে উপায় নাপায় তেওঁ মানে মানি ল'বলৈ বাধ্য হ'ল আৰু এই মূলা গাভৰু বা তেওঁক নাংমূলা বুলিও তেওঁৰ নামটো নাংমূলা বা মূলা গাভৰু মূলা গাভৰুৱে কি কৰিলে হাতীৰ পিঠিত উঠি মেলি এই তুৰ্বকৰ লগত যুদ্ধ দিছিলে আৰু এই মূলা গাভৰুক দেখিয়েই বাকী মানে অসমৰ বাকী সেইখিনি সময়ত বেলেগ কিছুমান মহিলাও মানে কি কৰিছিলে এই মূলা গাভৰুৰ সাহস দেখি মেলি তেওঁলোকো যুদ্ধত আহিছিলে মূলা গাভৰুৰ লগত ওলাই আৰু এনেকৈ এটা নাৰী শক্তি আহি মেলি এই তুৰ্বকৰ লগত যুদ্ধ কৰিছিলে এতিয়া এই ক্ষেত্ৰতে আমি এটা বস্তু মানে লক্ষ্য কৰিবলগীয়া সেইখিনি সময়ত মূলা গাভৰুৰ সময় সাময়িকেই আছিলে সতিহাদিনী সতিহাদিনীও কি কৰিছিলে এই চুংমুঙৰ সৈন্যৰ লগত যুদ্ধ কৰিছিলে যেতিয়া চুতীয়া সাম্ৰাজ্যৰ ওপৰত আক্ৰমণ হৈছিলে তেতিয়া সতিহাদিনীও যুদ্ধত ওলাই আহিছিলে আৰু এই ইয়াত দেখা গৈছে মূলা গাভৰু তেনেকৈ যুদ্ধত ওলাই আহিছিলে যিহেতু তেওঁৰ মানে পত্নী হাজবেণ্ড ঢুকালে তো ইয়াত আমি এইটো বস্তু লক্ষ্য কৰিব লাগে যে অসমৰ নাৰী কিমান সাহসী আছিলে তেতিয়াৰ পৰাই অসমৰ নাৰী বহুত বীৰাংগনা মানে নাৰী আছিলে এই মূলা গাভৰু আৰু এই তেওঁ বহুত সাহসিকতাৰে কি কৰিছিলে গৈ হাতীৰ পিঠিত উঠি মেলি হেংদাং লৈ এই তুৰ্বকৰ লগত যুদ্ধ কৰিছিলে আৰু তুৰবৰ্কেও তেওঁৰ সাহস আৰু মানে যুদ্ধক যুদ্ধক মানে মানিছিলে যে মানে তেওঁ পিছত এই কথাটো উল্লেখ কৰিছিলে যে অসমৰ নাৰীৰ সাহস তেওঁ মানে মানি গৈছিলে এই মূলা গাভৰুৰ লগত যোৱা এই মহিলা সৈন্যই বহুত পৰাক্ৰমেৰে যুদ্ধ কৰিছিলে কিন্তু যুদ্ধত তেওঁৰ মৃত্যু হৈছিলে সেয়ে আমি এই এনেকুৱা বীৰাংগনাক চিৰদিন মনত ৰাখিবলগীয়া মূলা গাভৰু বা সতি সদিনীয়ে হওক বা জয়মতীৰ কথা আমি পিছত পাম এনেকুৱা ধৰণৰ এই বীৰাংগনা বা নাৰী শক্তিক আমি সদায় মনত ৰাখিবলগীয়া আৰু এনেকুৱা বহুত বীৰ যোদ্ধাৰ কাহিনী আছে আহোম ৰাজবংশৰ বা বাকী বংশবিলাকৰ কথাত আমি যেতিয়া পঢ়িম আমি পাওঁ সেইসকল বীৰ যোদ্ধাক আমি স্মৰণ কৰিবলগীয়া এতিয়া তাৰপিছত কি হ'ল মূৰা গাভৰুৰ মৃত্যু হোৱাৰ পিছত এই শেষৰখন যুদ্ধ হৈছিলে ভঁৰালী নদীৰ ওচৰত মানে ফাইনেল পেটেলখন হৈছিলে ভঁৰাল ভঁৰালী নদীৰ ওচৰত আৰু অলৰেডিটো বহুত যোদ্ধাৰ মৃত্যুৱেই হ'ল যুদ্ধখনত আৰু এই কংচেং বৰপাত্ৰ গোহাঁই পঠাইছিলে পোন্ধৰশ তেত্ৰিছ খ্ৰীষ্টাব্দত এই ফাইনেল বেটেলখন হৈছিলে মানে শেষৰ যুদ্ধখন হৈছিলে ভঁৰালী নদীৰ ওচৰত আৰু কংচেং বৰপাত্ৰ গোহাঁই কি কৰিছিলে যুদ্ধ কৰি কৰি গৈ মানে এই তুৰ্বককক মাৰি মেলি তুৰ্বকৰ কটা মূৰটো মানে মূৰটো কাটি মেলি এই ৰজাৰ ওচৰলৈকে লৈ আহিছিলে তেনেকৈ এয়াই আছিলে তুৰ্বকৰ মানে আক্ৰমণ আছিলে অসম আক্ৰমণ তাৰপিছত আৰু বহুতবাৰ আহো মোগলসকলে আক্ৰমণ কৰিছিলে আমি পিছত চাম এতিয়া এইটো এটা প্ৰশ্ন আহিব লাগে এই মৰঙি সেৱা গোহাঁই যি মানে মৰং যি কছাৰীসকলক হুৰাই মেলি যি মৰঙি খোৱা গোহাঁই পথটো আৰম্ভ কৰিছিলে এই পথোৱা গোহাঁই আছিলে টাওমুং কিলুং এইটো মনত ৰাখিব লগা টিঅমুং কিলুং আছিলে মৰঙি খোৱা গোহাঁই খদিয়া খোৱা গোহাঁই কোন আছিলে ফ্ৰাছেংমুং বৰগোহাঁই আৰু কংচুং বৰপাত্ৰ গোহাঁই আছিলে প্ৰথমজন বৰপাত্ৰ গোহাঁই আৰু এই চুহুংমুঙৰ সময়ত এটা গুৰুত্বপূৰ্ণ কথা চুহুংমুঙৰ সময়ৰ পৰাই চেঞ্চাছ আৰম্ভ হৈছিলে এই যে লোকপিয়ল মানে এই যে কিমান মানুহ আছে ৰাজ্যখনত এই যে হিচাপ কৰে আমাৰ যে লোকপিয়ল এতিয়াৰ সেই প্ৰথম লোকপিয়ল আৰম্ভ হৈছিলে এই চুহুংমুঙৰ সময়তে চ' তেতিয়াৰ দিনৰ পৰাই মানে এই কথাটো চলিছিলে চুৰিংমূহৰ সময়তে আৰু এই শকাব্দ যে চন শকাব্দ আৰম্ভ হৈছিলে এই চুৰিংমোহৰ সময়ৰ পৰাই এতিয়া ইয়াত এখন মেপ এখন দেখুওৱা হৈছে আহোমসকলৰ সময়ত তেতিয়া তেওঁ আহোমসকলৰ ৰাজধানী ক'ত এই চৰাইদেউ পিছত গড়গাঁও আছিলে যোৰহাট আছিলে ৰংপুৰ আছিলে এইখিনিত আহোমসকলৰ ৰাজধানী আছিলে আৰু এই চুতীয়াসাপাল আছিলে শদিয়াত এই শদিয়া এৰিয়াটোত চুতীয়াসকল আছিলে তেওঁলোকক ঘূৰাই মেলি চুটি এখন তেওঁলোকৰ অধীনত আনিলে তাৰপিছত এই মৰঙিৰ ওচৰত ডিমাচাসকল শাসন কৰি আছিলে তো এই ডিমাছাসকলকো হৰুৱাই মেলি পিছত ডিমাছাসকল ডিমাচা বা কছাৰীসকলে শাসন কৰি আছিলে মৰঙিৰ ওচৰত তাৰ পৰা তেওঁ যুদ্ধত হাৰি মেলি তেওঁলোক পিছত গৈ মাইবঙৰ ওচৰত তেওঁলোকৰ প্ৰথম পিছত গ'ল ডিমাপুৰত গ'ল ডিমাপুৰৰ পৰা পিছত গৈ কিনে মাইবঙৰ ওচৰলৈকে গ'লগৈ তেনেকৈ তাৰপিছত এনেকৈ এই হেৰি এৰিয়া আৰু এইবিলাক আকাশ দফলাছ মিজিং এইবিলাক আছিলে ওচৰ ওচৰ চুবুৰীয়া মানে যিবিলাক জনজাতিৰ লোকসকল আছিলে আৰু এইফালে গাৰু খাচী বা জয়ন্তীয়া কিংডম আছিলে কছাৰী কিংডম আছিলে ইয়াত মণিপুৰ কিংডম আছিলে ইয়াত এতিয়া তাৰ পিছত এজন গুৰুত্বপূৰ্ণ ৰজা আছিলে মানে চুংমুঙৰ পিছত গুৰুত্বপূৰ্ণ ৰজা আছিলে শুকলেংমুং আৰু এই শুকলেংপুঙক গড়গঞা ৰজা বুলিও কোৱা হয় কাৰণ তেওঁৰ ৰাজধানীখন কি কৰিছিলে গড়গাঁৱত মানে তেওঁৰ ৰাজধানীখন লৈ গৈছিলে আৰু এই যে গড়গাঁৱত যি কাৰেংঘৰ আছে এই শুকলেংমুঙৰ সময় সময়তে এই কাৰেংঘৰটো নিৰ্মাণ কৰিছিলে গড়গাঁৱৰ কাৰেংঘৰ গড়গাঁৱৰ যিটো মানে পেলেচ তেওঁক এই গড়গাঁৱৰ ওচৰত ৰাজধানী বনাইছিলে কাৰণে তেওঁক গড়গঞয়া কিং বুলিও কয় আৰু এই শুক্লেংমুঙেই প্ৰথমজন আহোম ৰজা যাৰ সময়ত কি হৈছিলে কোচ আৰু মানে আহোমৰ মাজত যুদ্ধ হৈছিলে মানে কোচ তেতিয়ালৈকে কি হৈছিলে এই কমতাপুৰৰ পিনে কোচ সাম্ৰাজ্য গঢ়ি উঠিছিলে আৰু এই কোচ আৰু আহোমৰ মাজত প্ৰথমখন যুদ্ধ হৈছিলে পিছলাৰ ৰণ পিছলাৰ ৰণ বুলি কয় এইটো পোন্ধৰশ সাতচল্লিছ চনত পিছলাৰ ৰণ হৈছিলে কোচ আৰু আহোমৰ মাজত আৰু এই শুক্লেংমুঙেই প্ৰথমটো মানে মোহৰ আহোমসকলৰ সময়ত এই মোহৰ বা কইন এই কইনৰ আৰম্ভণি কৰিছিলে আৰু এই আহোমসকলৰ কইনটো হৈছিলে অক্টাগুণেল মানে এনেকুৱা ধৰণৰ অক্টাগেল মানে কি হয় তাৰ আঠটা চুপ থাকে যেনেকৈ ত্ৰিভুজ মানে তিনিডাল বাহু বা চতুৰ্ভুজ মানে চাৰিডাল বাহু তেনেকৈ অক্টাগেল মানে আঠটা বাহু থাকে ইয়াত এই ঢা যায় এনেকৈ এই এইবোৰ আছিলে কইন এনেকৈ আঠটা বাহু থাকে এইটোকে অক্টাগেল বুলি কয় আৰু এই আহোমসকলৰ কইনবোৰ কেনেকুৱা আছিলে অক্টাগেল আছিলে এইটো প্ৰশ্ন আহে বহুতবাৰ আহিছে আৰু এই চুকলেংমুঙেই গড়গাঁৱৰ পুখুৰী সান্দিছিলে গড়গাঁও টেংক সান্দিছিলে এই চুকলেংমুঙেই আৰু নাগালে নিৰ্মাণ কৰিছিলে এতিয়া আজিৰ ভিডিঅ'টোত আমি চাৰিজন ৰজাৰ কথা আলোচনা কৰিলোঁ আমি নেক্সট ভিডিঅ'টোত বাকী ইম্পৰ্টেণ্ট ৰজাসকলৰ কথা আলোচনা কৰিম এতিয়া অফিচবিলাক আছিলে আহোমসকলৰ সময়ত কি আছিলে চুকাফাৰ সময়ৰ পৰাই বৰগোহাঁই আৰু বুঢ়াগোহাঁই পথটো আছিলে তাৰপিছত চুংমুঙে কি আৰম্ভ কৰিলে শদিয়া খোৱা গোহাঁই চুতীয়াসকলক হুৰুৱাই মেলি মৰঙি হোৱা গোহাঁই কছাৰী ডিমাচা কছাৰীসকলক হুৰুৱাই মেলি আৰু বৰপাত্ৰ গোহাঁই এই তিনিটা পদ চুংমুঙৰ সময়ত আৰম্ভ হ'ল প্ৰথম শদিয়া হোৱা গোহাঁই কোন আছিলে ফ্ৰাছেংমুং বৰগোহাঁই মৰঙি সেৱা গোহাঁই কোন আছিলে তিয়াওমুং কিলুং আৰু বৰপাত্ৰ গোহাঁই আছিলে কনচেং বৰপাত্ৰ গোহাঁই আৰু পিছত আমি পাম চুচেংফা বা যাক প্ৰতাপ সিংহ বুলি কয় এই প্ৰতাপ সিংহ বা চুচেংফাই আৰম্ভ কৰিছিলে বৰফুকন আৰু বৰবৰুৱা পদ পদবী দুটা এই লাচিত বৰফুকন যে আছিলে তেনেকৈ প্ৰথম বৰফুকন আছিলে লাঙি পানীচিয়া বৰফুকন আৰু প্ৰথম বৰবৰুৱা আছিলে মোমাই তামুলী বৰবৰুৱা আমি ইয়াৰ বিষয়ে পিছত বিতংভাৱে আলোচনা কৰিম আৰু এয়া হ'ল চৰাইদেউ মৈদাম এতিয়া মৈদাম কি আছিলে আহোম ৰজাসকলক যেতিয়া সমাধিটো মৈদাম বুলি কয় তাত কি কৰে যেনেকৈ মিছৰৰ পিৰামিড আমি পিৰামিডৰ কথা আমি গম পাওঁ মানে শিলেৰে ডাঙৰকৈ যে নিৰ্মাণ কৰে ভিতৰত মামীবোৰ ৰাখে ৰজাসকলৰ তেনেকৈ এই মৈদামৰ ভিতৰত কি কৰিছিলে এনেকৈ ইটাৰে বনাই এটা তাৰ ওপৰত মাতৃৰে জাপি মেলি এনেকৈ সমাধিটো বনায় আৰু ভিতৰত কি থয় মানে ৰজাজনৰ লগতে মানে এই ৰজাৰ যিবিলাক বস্তু বাহিনী যিবিলাক ব্যৱহাৰ কৰা বস্তু বাহিনী এইবিলাকো লগত ভিতৰত ভৰাই দিয়ে এনেকৈ মৈদাম থাকে তাৰপিছত এই এইটো হ'ল কাৰেংঘৰ গড়গাঁৱৰ মানে যি গড়গঞা ৰজা বা শুকলেংমুং এই শুকলেংমুঙে নিৰ্মাণ কৰিছিলে তাৰপিছত আৰু এইটো হ'ল আহোম সকলো সময়ৰ কইঞ্চ ইমানখিনিয়ে আছিলে যদি ভিডিঅ'টো ভাল পাইছে আপোনালোকে শ্বেয়াৰ কৰি দিব আমাৰ এই ভিডিঅ'বোৰ আপোনালোকক সহায় কৰে বুলি ভাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু আমাৰ ফেচবুক আৰু ইনষ্টাগ্ৰামতো ফ'ল' কৰি থৈ দিব আজিলৈ ইমানখিনি ধন্যবাদ